নমস্কাৰ, মই মৃগাংক ঠাকুৰীয়াই অসমৰ ৰাইজৰ আগত পোন প্ৰথমবাৰৰ বাবে আহিছোঁ। এটা বিশেষ কাৰণত আহিবলগা হ'ল আৰু এই বিশেষ কাৰণটো এনেকুৱা যে আমি এটা ভিডিঅ' বনাইছোঁ, মানে মই আৰু মোৰ কেইজনমান বন্ধুৱে লগ লাগি এটা ভিডিঅ' বনাইছোঁ আৰু অভ্যাস নাই, চ' এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে বনাইছোঁ, সেইকাৰণে আপোনালোকৰ ওচৰত আহিছোঁ। চ' সৰুৰে পৰা সপোন আছিলে নিজে কবিতা লিখিম, নিজে কবিতা লিখি সেই কবিতা নিজে আবৃত্তি কৰিম, নিজে আবৃত্তি কৰি নিজে অভিনয় কৰিম আৰু তেনেকৈ এটা ভিডিঅ' বনাম, এনেকুৱা বহুতো সপোন আছিলে মোৰ, তেনেকুৱা সপোন। আন এজনৰ আছিল ধৰক নিজে ডিৰেকশ্যন কৰিব ভিডিঅ'ৰ, আৰু কোনোবাৰ আছিল নিজে ইডিট কৰিব। চ' বহুতৰে বিভিন্ন ধৰণৰ সপোন আছিল, এই সপোনবোৰ বাস্তৱত পৰিণত কৰাৰ বাবে আমি অসমৰ বিভিন্ন প্ৰান্তৰ কেইজনমান যুৱকে লগ লাগি এটি ভিডিঅ' বনাইছোঁ। চ' ভিডিঅ'টো আমি হয়তো অহাকালি বা আজি ৰাতিও আমি ৰিলিজ দিব পাৰোঁ। চ' সেই ভিডিঅ'টো আপোনালোকে চাব আৰু সেই ভিডিঅ'টো চাই পেলাই হয়তো তাত বহুতো ভুল হ'ব পাৰে, সেই ভুলখিনি আপোনালোকে শুধৰাই দিব। আৰু প্ৰথমবাৰৰ বাবে যিহেতু কৰিছোঁ কিছু ভয়ো লাগি আছে, সেইবাবে মই এই ভিডিঅ'টো মানে বনাব লগা হ'ল, যিহেতুকে আমি প্ৰথমবাৰৰ বাবে কোনো অভ্যাস নাই, কোনো আগতে কৰা এক্সপিৰিয়েঞ্চ নাই আমাৰ গোটেইকেইটাৰে নাই। চ' এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে যিহেতুকে বনাইছোঁ বহুতো ভুল ক্ষতি হ'ব পাৰে, চ' আপোনালোকে প্লিজ এইখিনি মাফ কৰি দিব বা আঙুলিয়াই দিব, এইটোৱে আমি কামনা কৰিছোঁ। ভিডিঅ'টো আপোনালোকে চাব আৰু চাই কমেণ্ট কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। ভিডিঅ'টো মই অকলে বনোৱা নাই, আমি গোটেই পাঁচজনী মিলি বনাইছোঁ। চ' আপোনালোকে ভিডিঅ'টো চাব, প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰ।